जे स्टूडेंट्स आज भिडिओ आम क्लास टेनर प्रथम पार्ट तो चाँव जर नाम से बोर्गीत नए आज क्वेश्चन सेट चाँव बट बिफोर स्टार्टिंग द क्लास वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति एंड स्टार्ट द क्लास इन द फर्स्ट क्वेश्चन प्रथम क्वेश्चन तो चाहो सब प्रश्न उत्तर लिखा हाँ प्रथम क्वेश्चन तो आसे नेरी बा बांधव माक जीवने मरणे ठीक आसे गति के नेरी बा बांधव ना ये एक्चुअली मूक हम लगे हाँ तारे मूक के नेरी बा ठीक है जीवने मरणे तो कभी जीवने मरणे नारे कक अनुरोध कर तो उत्तर तो चाह कविय जीवन मरणे नेरीबर बाबे नारायण का कैसे नारायण तार माने भगवान विष्णु कथा कैसे ना नारायण भगवान अनुरोध अनुरोध तो करिसे ठीक है एने के लिखिबो ठीक है ये ब्रैकेट तो ये शेष नकरिबो ब्रैकेट तो ये दिब नारायण माने आम भगवान बुझाऊ गति के ब्रैकेट बुली दिसु और भगवान माने नारायणक अनुरोध करिसे ना नारायणक ये कबली दिब आरो चाब ख नम्बर टू शनक सनंद जोगी जहाकू दिहाय ठीक है गति के शनक सनंद आदि जोगी अकले काक ध्यान करी बुली कैसे तो ये उत्तर तो चाब शनक सनंद आदि जोगी अकले नारायणक ध्यान करी बुली कैसे ठीक है इतने कार ध्यान करी आसे नारायणक विष्णु भगवानक ना गति के गम्बर क्वेश्चन तो चाब ये कवि किहत आतुर हुआ बुली कैसे ना तो उत्तर तो चाब कवि विषय बंधन विषय बंधन कि करिसे आतुर हुआ बुली कैसे ठीक है नेक्स्ट चाह बरगीत तो ना बरगीत कने रचना करा तो बरगीत तो आम महापुरुष माधवदेव रचना करा हाँ बरगीत कि रागत बंधा आसे तार राग तो कि आसे तो बरगीत आम बसंत रागत कि आसे बंधा आसे हाँ नेक्स्ट चाह कविय बांधव बुली का सम्बोधन करिसे तो कविये बांधव बुली आम नारायणक सम्बोधन करिसे नहय काक करिसे नारायणक द्वितीय चरण प्रश्न तो चाह यू मोह हम हाँ मोह पाख माने कि तो मोह पाख माने मायार जोरी ना मायार जोरी अर्थात मायर बांधन ना मायर कि कैसे बांधन जे थे मायार जी बंधन बिल्कुल थके तारे कथा कैसे जो मोह पाखम ठीक है मोह पाख माने कि है मायार जोरी तार माने अर्थात मायार बांधन हाँ नेक्स्ट चाह क्वेश्चन नम्बर टू बरगीतर मूल भाव लिखा सो माधवदेव विरचित हरी हरी हेरुरे बुली दिब ठीक है हरी हेरुरे आमार बाप पखिलु ठीक है बाप पखिलु शरणे शीर्षक ठीक है शरणे शीर्षक प्रार्थनामूलक बरगीत तो दास्य भक्तिर उत्कृष्ट निदर्शन ठीक है वैष्णव धर्म ईष्ट देवता नहय ईष्ट देवता विष्णुर अंग स्वरूप श्रीकृष्ण ऊर शरण लय संसार मुक्ति पार ना कथा ये बरगीत प्रकाश पासे ठीक है तार माने कि कथा कैसे मुक्ति संसार के मुक्ति पा पे तारे विषय कैसे भगवान ऊर शरण ला कविये जीवने मरणे नेरीबले भगवान काकुति पड़े ठीक है जोग सिद्ध ना जोग भी दी जोग सिद्ध पुरुष जग ध्यान ना तार माने जान पूजा कर ध्यान कर समस्त वेदे नहय समस्त वेदे जग विचारे नहय नापाय दारी दिब विचारे किन्तु नापाय सहस्र मुख अनन्तय जार गुण ना जार गुण गाय तार माने जार प्रार्थना करे गुण गाय हेह करिब नुवारे नहय हेय जना परम पुरुषर महिमा करिबर बा दरे अधमे जानिबलय अपरक ठीक आसे गतिके हेय जने आमार कि हबो परम पुरुषर महिमा कबिर कबि जे आसे कबि दरे आमार अधमे जानवर अनुराग है अपराग है ठीक है नेक्स्ट चाह और अलग आते हाँ तो विषय बासन नए मत्त कविये ठीक है यारपरा परित्राण विचार भगवान चरण शरण लैसे भगतर भगतर प्राणकर्ता भगवान नए जे कविये भगवान ऊर कारक कारक भावे सरी काटर भावे हाँ संसार माया मोहरपरा परित्राण प्रार्थना कर ठीक है भगवान दास रूपे निजे प्रतिपन्न कर बरगीत कविये संसार जंत्रणार मुक्ति दीबले भगवानक खाटी से ठीक है निजे भगवान चरण समर्पण कर संसार मायार बंधन पर मुक्ति हमले प्रार्थना कर मजेरे कबिर भक्ति धर्म प्रति भक्ति धर्म प्रति पाराकाष्ठा प्रकाश पासे ठीक है नेक्स्ट तृतीय नम्बर तो चाह बरगीतर रचक समूह परिचय दिया तो बरगीत आम रचक हल श्रीमंत शंकरदेव प्रियतम शिष्य कने महापुरुष श्री श्री माधवदेव ठीक है कवि माधवदेवर जन्म आम लखीमपुर नारायणपुर नए लेटुकु पुखुरीत आम 1400
চৈধ্যশ আমাৰ 79 খ্ৰীষ্টাব্দ, ঠিক আছে। তেখেতৰ পিতৃ আছিল আমাৰ কোনে, গোবিন্দগিৰি, নহয় এনেকৈ দিব, গোবিন্দগিৰি। আৰু মাতৃৰ নাম কি আছিল, মনামা, চৰি, তেওঁৰ মাতৃৰ নাম কি আছিল, মনামা, নহয় মনামা মানে এই স্পেলিংটো এটা চাব, মনামা। বৰ্তমান বৰ্তমান বাংলাদেশৰ আমাৰ, গতিকে বৰ্তমান আমাৰ বাংলাদেশ যে আছে, বাংলাদেশৰ বাকাতৰা যন্ত্ৰ, হা, বাকাতৰা যন্ত্ৰ অধ্যাপকৰ অধ্যাপকৰ, হা, ঢোলত গুৰুজনাই, নহয়, গতিকে আমাৰ অধ্যাপকৰ ঢোলত, নহয়, গুৰুজনা শিক্ষা গ্ৰহণ কৰিছিল, ঠিক আছে, একেলগে দিব, শিক্ষা গ্ৰহণ কৰিছিল। 1522 চনত তেখেতে শ্ৰীমন্ত শংকৰদেৱক লগ পায়, নহয়, কেতিয়া লগ পাইছিল, 1522 চনত। আৰু শংকৰদেৱে প্ৰৱৰ্তন কৰা নৱ বৈষ্ণৱক বৈষ্ণৱ ধৰ্ম গ্ৰহণ কৰি ধৰ্ম চৰ্চাত মনোনিৱেশ কৰে, ঠিক আছে। তাৰমানে তেতিয়া তেওঁৰ লগত বস্তুটো মিলি গৈছিল আমাৰ শংকৰদেৱৰ লগত, আৰু সেনেকৈ বৈষ্ণৱ ধৰ্মটো প্ৰচাৰ কৰিছিল, ঠিক আছে, গ্ৰহণো কৰিছিল আৰু তাৰপিছত প্ৰচাৰো কৰিছিল। নেক্সট চাব, কবি মাধৱদেৱৰ সাহিত্যিক, কবি মাধৱদেৱৰ সাহিত্যিক কৰ্মৰাজি তলত দিয়া ভাগত ভাগ কৰি দেখুৱাব পাৰি। কওঁটো চাব, আমাৰ আখ্যানমূলক ৰচনা, নহয়, আদিকাণ্ড ৰামায়ণ, এইটো এনেকৈ দিব, ত' আদিকাণ্ড ৰামায়ণ আৰু ৰাজ, নহয়, আৰু ৰাজ হুজ কাব্য। তাৰপিছত দ্বিতীয়টো চাব, তত্ত্বমূলক গ্ৰন্থ নামঘোষা, হা, জন্ম ৰহস্য, ভক্তি ৰত্নাৱলী, আৰু আৰু কি আছে, নাম মালিকা, ঠিক আছে। গ নম্বৰটো চাব, নাটক, ঠিক আছে, নাটকৰ বিষয়ে চাম এতিয়া। ত' নাটকত চাব আপোনাৰ অৰ্জুন ভঞ্জন, নহয়, অৰ্জুন, ত' অৰ্জুন ভঞ্জন এটা হ'ল, তাৰপিছত চুৰ ধৰা হ'ল, নহয়, তাৰে পিছত আছে আপোনাৰ পিম্পৰা গুচোৱা, তাৰপিছত ভোজন, এইটো ভোজন বুলি দিব, ভোজন বেহাৰ, আৰু ভূমি লতোৱা, ঠিক আছে, ভূমি লতোৱা, এইটো বেলেগ বেলেগকৈ লিখিব, ঠিক আছে, আৰু তাৰপিছত দিব ভূমি লেটোৱা, অ'কে। তাৰপিছত ঘৰ নম্বৰটো দিব গীতৰ, গীতৰ ভিতৰত কি পৰিব, বৰগীত আৰু ভটিমা, নহয়, বৰগীত আৰু ভটিমা। তাৰপিছত চাব নামঘোষাত, নামঘোষাটো এনেকৈ দিব, নামঘোষাটো হ'ল, এতিয়া চাব নামঘোষাটো কি, চ' নামঘোষাটো হ'ল আমাৰ কবি মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ, নহয়, ইয়াত 1000 ঘোষা থকা বাবে এখনক কি বুলি কয়, হেজাৰী ঘোষা বুলি কোৱা হয়, ঠিক আছে। মাধৱদেৱী বৰগীতৰ সংখ্যা আমাৰ হ'ল কিমান, মাধৱদেৱী যে বৰগীত সংখ্যাটো, বৰগীতটো ৰচনা কৰিছে, তাৰে কিমান সংখ্যা হৈছে আমাৰ 157, নহয়, বহুত বহুত হেৰি কৰিছে তেওঁ, নহয়। মাধৱদেৱৰ বৰগীতৰ মূল ভাৱটো বাৎসল্য যদিও দাস্য ভাৱৰ বৰগীতটো ৰচনা কৰিছে, ঠিক আছে। নেক্সট ইয়াতে চাব বৰ্ণনাৰ সজীৱতা, নহয়, তাৰপিছত ভাষাৰ মাধুৰ্য, হা, কবি প্ৰাণৰ উচ্ছ্বাস, নহয়, গতিকে এইবিলাক চব লগ লাগি আদি সাৰ্থক ৰূপত প্ৰকাশ পাইছে বাবে সংখ্যাত কম হ'লেও, তাৰমানে যদি সংখ্যাত কম আছে, তেওঁৰ কিন্তু সাহিত্যকৰ্ম শংকৰদেৱৰ পিছতে তেওঁৰ স্থানটো নিৰ্ণয় কৰিছে, তাৰমানে শংকৰদেৱৰ ঠিক পিছত কোনে আহি যায়, আমাৰ মাধুদেৱ আহি যায়, হা, অৰ্থাৎ অসমীয়া সাহিত্যত জালিকটো, গতিকে আমাৰ অসমীয়া সাহিত্যত তেওঁৰ মানে জালিকটা আমাৰ পুষ্পহাৰ, হা, পুষ্পহাৰৰ দৰে তেওঁৰ নাম আমাৰ চিৰন্মৰণীয়, নহয়, তেওঁৰ নামটো কি থাকিব, আমাৰ চিৰন্মৰণীয়, ঠিক আছে, তাৰমানে তেওঁ কোনেও কেতিয়াও নাপাহাৰে, হা। এইগৰাকী মহান সাহিত্যৰ 107 বছৰ বয়সত, তাৰমানে কিমান বয়সত মানে হেৰি হৈছিল, 107 বছৰ, ঠিক আছে, 107 বছৰলৈকে তেওঁ জীয়াই থাকিছিল, আৰু কেতিয়ালৈকে আমাৰ 1596, ঠিক আছে, তাৰমানে তাৰমানে আপোনাৰ কি হ'ব, 1596 খ্ৰীষ্টাব্দত তেওঁৰ কোচবিহাৰ ভেলাত, নহয়, কোচবিহাৰ, ঠিক আছে, কোচবিহাৰৰ ভেলা মধুপুৰ, ঠিক আছে, ক'ত হৈছিল, ভেলা মধুপুৰত তেওঁ দেহাৱসান ঘটে, তাৰমানে তেতিয়া তেওঁ মৃত্যু হৈছিল, নহয়। নেক্সট চাব কুৱেশ্যন ফ'ৰ, ব্যাখ্যা কৰিব দিছে, প্ৰথমতে চাব আমাৰ সহস্ৰবয়নে যাৰ নৱাৱস্থ সীমা, অধমে জানিবা কেনে তোমাৰ মহিমা, ঠিক আছে, গতিকে এইটো বস্তু আমাৰ ব্যাখ্যা কৰিব দিছে, চাব উত্তৰটো, ব্যাখ্যাই বৰ্গী ফাঁকি আমাৰ পাঠ্যপুথিত সন্নিৱিষ্ট মহাপুৰুষ মহাদেৱ, নহয়, মহাদেৱে ৰচিত হৰি হেৰেনে বাপ সুশীলা শৰণে শীৰ্ষক বৰগীতটিৰ পৰা তুলি দিয়া হৈছে। বৰগীত ইয়াৰ পিছত চাব, বৰগীতাকীৰ মাজেৰে কবিয়ে ভগৱানৰ মহিমা প্ৰকাশ কৰিছে, ঠিক আছে, তাৰমানে আগতেতো কৈ দিছে আমি ব্যাখ্যাটো যে সন্দৰ্ভটো লিখোঁ, সেইখিনি মই কৈ দিছোঁ, ঠিক আছে, যে ব্যাখ্যাই বৰগীত ফাঁকি আমাৰ পাঠ্যপুথিত সন্নিৱিষ্ট মহাপুৰুষ মহাদেৱ ৰচিত হৰি হেৰৰে বাপ পৰিলোক শৰণে, নহয়, শীৰ্ষক বৰগীতটিৰ পৰা তুলি দিয়া হৈছে। আৰু এই বৰগীত ফাঁকিৰ বৰগীত ফাঁকিৰ মাজেৰে কি কবিয়ে ভগৱানৰ মহিমাটো প্ৰকাশ কৰিছে, ঠিক আছে। তাৰপিছত চাব, তাৰপিছত কি কৈছে, বৈষ্ণৱ ধৰ্ম ইজ দেৱতা, হা,
বিষ্ণুৰ অংশস্বৰূপ নহয়, এই বিষ্ণুৰ অংশস্বৰূপ শ্ৰীকৃষ্ণৰ ওচৰত শৰণ লৈ সংসাৰৰ পৰা মুক্তি পোৱাৰ কথা এই বৰগীতটোত প্ৰকাশ কৰিছে। ঠিক আছে, ভগৱান শ্ৰীকৃষ্ণৰ মহিমাটো কি হয়, অপাৰ হয় নহয়, শনক সনন্দ নহয় আদি যোগসিদ্ধ পুৰুষসকলেও, ঠিক আছে, পুৰুষসকলেও যিজনক নহয় যিজনক ধ্যান কৰে সকলো, এইটো সকলোৱে দিব, সকলো বেদে যাক বিচাৰি নাপায়, তাৰমানে সিহঁতে বহুত বিচাৰিছে কিন্তু তাক পোৱা নাই, তেতিয়া আমি হস্ৰমুখ, ঠিক আছে, হস্ৰমুখ অনন্তই যাৰ গুণ গায় শেষ কৰিব নোৱাৰে, এইটো নোৱাৰে বুলি দিব, সেইজনা অৱতাৰী, ঠিক আছে, সেইজনা অৱতাৰী অৱতাৰী, এইটো পুৰুষ বুলি দিব, এনেকৈ পুৰুৰ মহিমা কবিৰ, ঠিক আছে, পুৰুৰ মহিমা কবিৰ দৰে অধমে কিদৰে জানিব নহয়, সেনেকৈ ধুনীয়াকৈ লিখিব, ঠিক আছে। তাৰপিছত দিব এইদৰে ভগৱানৰ অপাৰ মহিমা সাধাৰণ লোক, এইটো লোক বুলি দিব, ঠিক আছে, লোক দূৰৰ কথা, তাৰমানে একদম দূৰৰ ফালৰ কথা কৈ আছে, দূৰৰ কথা যোগী, যোগী বুলি দিব, হা, এইটো যোগী বুলি, যোগী পুৰুষ, হা, তাৰপিছত আপোনাৰ বেদৰ, বেদৰু, বেদৰু বুলি দিব, বেদৰু, বেদৰু যে জ্ঞাত নহয় ন, এইটো জ্ঞাত নহয় বুলি দিব, তাকে কি বুলি কয় কবিয়ে প্ৰকাশ কৰিছে, তাৰমানে যোনটো বস্তু জ্ঞাত মানে জনাত নহয় সেইখিনি বস্তু কি কৰিছে আমাৰ কবিয়ে প্ৰকাশটো কৰিছে, এই কি আপোনাৰ যে এইটো দিছে ব্যাখ্যা ফাঁকিটো সেই তাৰে দ্বাৰা, ঠিক আছে। নেক্সট চাব খ নম্বৰ টু, আঁতৰ ভয় লাহ, এইটো হ'ব হা, হৰি বিষয় বিকলে, ঠিক আছে, কবি কৰিও, ঠিক আছে, কৰিও বুলি কৰিও উদ্ধাৰ মোক চৰণ কোমলে, ঠিক আছে। তো এতিয়া উত্তৰটো চাব, ইয়াৰে ব্যাখ্যা বৰ্গী থাকি আমাৰ পাঠ্যপুথিত সন্নিৱিষ্ট মহাপুৰুষ মহাদেৱীৰ বিৰচিত, বিৰচিত বুলি দিয়ক নাইবা আপোনালোকে ৰচিত বুলি দিব পাৰে, হা, ইয়াৰ আগতেও এইটো বস্তু দিছিলোঁ মই ইয়াতে, বিৰচিত বুলি দিব পাৰে নাইবা ৰচিত বুলি দিব পাৰে, বিৰচিত বুলি দি দিয়ক, হা, মুঠতে কথাটো একেই হ'ব, বিৰচিত বুলি দিয়ক বা ৰচিত বুলি দিয়ক, ঠিক আছে, বিৰচিত হৰি হেৰৰে বা পখিলা শৰণে শীৰ্ষক বৰ্গীটোৰ পৰা তুলি দিয়া হৈছে নহয়, গতিকে আমাৰ এইটো শীৰ্ষক বৰ্গীটোৰ পৰা তুলি দিয়া হৈছে, এইখিনি ঠিকেই আছে। তাৰপিছত দেখিব সংসাৰৰ বিষয়, আমাৰ সংসাৰৰ বিষয়, ঠিক আছে, ত' সংসাৰৰ বিষয় বাসনাত আঁতৰ হৈ পৰা নহয়, এইটো বেলেগ বেলেগকৈ দিব, কবিয়ে তাৰ পৰা উদ্ধাৰ পাবলৈ ভগৱানৰ নহয় ভগৱানৰ চৰণ, এইটো দাঁড়ি নিদিব, ভগৱানৰ চৰণ কমলত পৰিছে, ঠিক আছে, সেনেকৈ দিব। ইয়াৰ পিছত চাব সংসাৰৰ মায়া, হাঁ, তাৰমানে আমি যে কথাটো কৰিছোঁ সেইটো সংসাৰৰ মায়াই হয়তো, সেইটো চাব মোহৰ জৰীডাল, ঠিক আছে, অতি বিচিত্ৰ, ঠিক আছে, তাৰপৰা আমাৰ তাৰপৰা পৰিত্ৰাণ পোৱাৰ, এইটো পোৱাৰ বুলি দিব, হাঁ, একমাত্ৰ পথ নহয় ভগৱানৰ চৰণত শৰণ লোৱা নহয়, লাবা বুলি নিদিব, লোৱা বুলি দিব, হাঁ, যোগী পুৰুষসকলৰ ধ্যানৰ বিষয় সমস্ত বেদৰ, সমস্ত বেদৰ বিচাৰ্য মহাসমূহ অনন্তই যাৰ গুণ গাই অন্ত কৰিব নোৱাৰে সেইজনা পৰম পুৰুষৰ নহয়, সেইজনৰ, সেইজনা পৰম পুৰুষৰ মহিমা, ঠিক আছে, কবিৰ দৰে সাধাৰণ মানুহে ধৰিব নোৱাৰে, ঠিক আছে, সংসাৰৰ দুখ যাতনাই কবিক অতিষ্ঠ তুলি কৰি কৰি তুলিছে, ইয়াতে দাড়িটো যে আছে ন, এইটো নিদিব, ঠিক আছে, সেয়েহে তেওঁ তাৰপৰা, এইটো বস্তু অলপ বেলেগ বেলেগকৈ লিখিব, ইয়াতে যদিও একেলগে দিয়া গৈছে আপোনালোকে এতিয়া অলপ জাগাটো এৰিব, সেয়েহে সেয়েহে তেওঁ তাৰপৰা বেলেগ বেলেগ পৰিত্ৰাণ বিচাৰি ভগৱানক কাকুতি কৰিছে, ঠিক আছে, ভগৱানে যেন কবিক তেওঁৰ চৰণ কমলত ঠাই দি উদ্ধাৰ কৰে, এইদৰে ভগৱানৰ ওচৰত নিজকে সমৰ্পণ কৰি উদ্ধাৰ লভাৰ, ঠিক আছে, উদ্ধাৰ লভাৰ ভগনা চৰি বাসনা, তাৰমানে তেওঁ সেইটো বাসনাটো আছে উদ্ধাৰটো হোৱাৰ কাৰণে, ঠিক আছে, সেইটো সেইটো এটা লোভ আছে, তো লোভাৰ আপোনাৰ বাসনা বৰগীত ফাঁকিৰ মাজেৰে প্ৰকাশটো পাইছে, ঠিক আছে, এইটো লোভৰ বুলি দিব দিয়ক, হা, লোভৰ বাসনা। নেক্সট গ নম্বৰটো দিব তোমাৰ চৰণ দুই মাৰ দুই, এইটো মোৰ হ'ব, ঠিক আছে, যদি এতিয়া মাল আহিছে আপুনি মোৰ বুলি দিব, তো তোমাৰ চৰণ দুই মোৰ মহাধন, হা, ভকতজনৰ নিজ নহয় তুমিয়ে জীৱন। এতিয়া আমি ইয়াৰে কি কৰিম, ব্যাখ্যাটো কৰিম, তো চাব আমাৰ প্ৰশ্ন বৰগীতা কি, হা, আমাৰ পাঠ্যপুথিত সন্নিৱিষ্ট মহাপুৰুষ মাধৱদেৱী বিৰচিত আৰম্ভণিৰ এই বস্তুটো চবৰে একেই হ'ব, ব্যাখ্যা কৰিব দিছে যে
হৰিহৰৰে বাপ বকিলো হৰণে শীৰ্ষ কবিতাৰ বৰগীতটোৰ নহয় পৰা তুলি দিয়া হৈছে। ভগৱানে ভকতৰ প্ৰাণকৰ্তা, তেওঁৰ চৰণ যোগেলৈও যে ভকতৰ বাবে পৰম ধন তেনে এটি ভাৱ প্ৰকাশৰ বাবে ব্যাখ্যাই বৰগীতাকীৰ অৱতাৰণা কৰা হৈছে। ঠিক আছে, এইটো যোগ সিদ্ধ বুলি দিব। যোগ সিদ্ধ পুৰুষসকলেও যাক ধ্যান কৰে সমস্ত বেদৰ যি বিচাৰ্য বিষয় সহস্ৰ মুখ, হয়নে? অনন্তে যাৰ গুণ নাই অন্ত কৰিব নোৱাৰে, নহয়? তেনে জনা অপাৰ মহিমাৰ গৰাকী ভগৱানৰ মহিমা কবিৰ দৰে সাধাৰণ ঢুকি পোৱাৰ আঁতৰত, ঠিক আছে, ঢুকি পোৱাৰ আঁতৰত এইটো এনেকৈ দিব। বিষয় বাসনা আঁতৰ হৈ পৰা লোকৰ মুক্তিৰ একমাত্ৰ পথ হ'ল ভগৱানৰ চৰণত শৰণ লোৱাৰ। কবিৰ বাবেও সংসাৰখন বিৰক্তিৰ হৈ পৰিছে, এইটো বেলেগ বেলেগকৈ দিব। সেয়ে তেওঁ ভগৱানৰ চৰণত তেওঁৰ বাবে অলপমান, ঠিক আছে, এইটো বস্তু অলপ বেলেগ কৰিব, এইফালে বেলেগ কৰিব। তেওঁৰ বাবে এইটো বেলেগ শব্দ হ'ল, অলপমান এইটো বেলেগ হ'ল, ঠিক আছে। অলপমান কি ঠাই বিচাৰিছে, ডাইৰেক্টলি নিদিব ইয়াতে। ভকতৰ বাবে ভগৱানৰ চৰণ যোগলৈও পৰম ধনৰ দৰে, হা, ভকতৰ এই ডাইৰেক্টলি নিদিব, বাবে ভগৱান একমাত্ৰ জীৱনস্বৰূপ, ঠিক আছে। এইদৰে ভগৱানে যে মুক্তিৰ পথ, সেয়া সেই বৰগীতাকীৰ মাজেৰে প্ৰকাশটো পাইছে, ঠিক আছে। বস্তুটো একেই আছে, জাষ্ট একেই কথাটো বাকী বাৰে বাৰে উত্তৰত মই দি আছোঁ, কথাটো ইফাল উফাল কৰি, হয়নে? সেয়ে, কিন্তু কথাটো একেই। হা, নেক্সট চাব কুৱেশ্যন নম্বৰ ফাইভ। হনকানন্দ যোগী, গতিকে হনকানন্দ যোগী যাহকে ধিয়াই, ঠিক আছে, সকলে সকল নিগমে যাক বিচাৰি নাপায়, ঠিক আছে। ইয়াত কবিয়ে কি প্ৰসংগত কাৰ বিষয়ে কিয় এনেদৰে কৈছে চমুকৈ লিখা, ত' উত্তৰটো চাব। ভগৱানৰ অপাৰ মহিমা, ঠিক আছে, প্ৰকাশ কৰাৰ প্ৰসংগত ভগৱানৰ বিষয়ে এনেদৰে কৈছে, নহয়? ভগৱানক পোৱাটো সহজ নহয়। হনকানন্দ আদি যোগ সিদ্ধ পুৰুষসকলেও সেই যিজন পৰম পুৰুষক ধ্যান কৰে, সকলো বেদ অধ্যয়ন কৰিলেও যাক বিচাৰি পোৱা নাযায় তেওঁৰ মহিমাটো কি হয়, অপাৰ হয়। সহস্ৰমুখ অনন্তেও যাৰ গুণ গায় শেষ কৰিব নোৱাৰে, নহয়? সেইজনা পুৰুষৰ মহিমা মাধৱদেৱেও নাজানে। আৰু তেওঁ, আৰু এইটো চাব, এইটো জনাটো বুলি দিব, ঠিক আছে, আৰু তেওঁ জনাটো, এইফালে দিব নালাগে, এইফালে লাগিব, হা, আৰু তেওঁ জনাটো সম্ভৱেই নহয় বুলি কবিয়ে নিজেই কৈছে, হয়নে? তেওঁ যে এইটো বস্তু নিজে জানিব সেইটো বস্তু সম্ভৱ নহয়। সংসাৰৰ বিষয় বাসনাত আঁতৰ হৈ তাৰ পৰা মুক্তি লভিবলৈ কবিয়ে, ঠিক আছে, ভগৱানৰ চৰণত শৰণ ল'ব বিচাৰিছে। কিয়নো এইটো কিয়নো এনেকৈ দিব, কিয়নো ভকতৰ বাবে ভগৱানে, হয়নে, এইটো একেলগে দিব, দাঁড়ি দিব নালাগে। কিয়নো ভকতৰ বাবে ভগৱানে একমাত্ৰ জীৱনস্বৰূপ, একমাত্ৰ ইয়াৰ লগতে দিব, হাঁ, কিয়নো ভকতৰ বাবে ভগৱানে একমাত্ৰ জীৱনস্বৰূপ, ঠিক আছে, এইখিনি ইয়াতে দিব নালাগে, তাৰপিছত একেলগে দিব। গতিকে এনেজনা মহাপুৰুষ যিজনৰ মহিমা, নহয়, যোগী পুৰুষ বেদেও বিচাৰি নাপায়, তেওঁৰ চৰণত শৰণ লৈ সংসাৰৰ পৰা মুক্তি পাব বুলি যিৰ বিশ্বাসটো হৈছে, আৰু সেইবাবে কবিয়ে প্ৰশ্নত বৰগীতাকে কৈছে, ঠিক আছে। নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটো চাব। বৰগীতৰ চাৰিটা লক্ষণৰ বিষয়ে লিখা। ত' মহাপুৰুষ শংকৰদেৱে আৰু মাধৱদেৱে এক শৰণ হৰিনাম ধৰ্ম প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্য ভগৱানৰ লীলা মহাত্মা প্ৰকাশৰ এক শ্ৰেণীৰ উচ্চ আধ্যাত্মিক ভাৱাপূৰ্ণ গীত ৰচনা কৰিছে, ঠিক আছে। গতিকে এই এইটো শ্ৰেণীৰ কি হৈছে, এক শ্ৰেণীৰ উচ্চ আধ্যাত্মিক ভাৱাপূৰ্ণ গীত ৰচনা কৰিছে বা কৰে এই গীতবোৰকে, ঠিক আছে, এই গীতবোৰকে বৰগীত আখ্যা দিয়া হয়। বৰগীতৰ এইটো কেইবোৰে বুলি দিব, ঠিক আছে, বৰগীতৰ কেইবোৰে, ঠিক আছে, বৰগীতৰ কেইবোৰে সুকীয়া সুকীয় লক্ষণ আছে, নহয়, যাৰ বাবে কি হৈছে, এই গীত আন গীতৰ পৰা কি হয়, পৃথক হয়, ঠিক আছে। বৰগীতৰ তেনে চাৰিটা লক্ষণ হ'ল, কি চাৰিটা লক্ষণ আছে এতিয়া আমি চাম। প্ৰথমটো চাব, বৰগীতবোৰে ৰোগ তালযুক্ত শাস্ত্ৰীয় গীত, ঠিক আছে, ঠিক আছে। প্ৰথমটো কি আছে, বৰগীতবোৰ হৈছে ৰাগ তালযুক্ত শাস্ত্ৰীয় গীত। হয় নম্বৰটো চাব, বৰগীত কৃত্ৰিম বজ্ৰাৱলী ভাষাত ৰচিত, হয়নে, কোনটো ভাষাত আছে, বজ্ৰাৱলী। তাৰপিছত চাব গ নম্বৰটো, মহাপুৰুষ শংকৰদেৱে আৰু মাধৱদেৱে লিখা উচ্চ আধ্যাত্মিক ভাৱধাৰাৰ গীত হকে, হা, বৰগীত আখ্যা দিয়া হয়, নহয়? আৰু ঘৰ নম্বৰটো চাব, ভক্তিৰ প্ৰকাশক বৰগীতবোৰক দাস্য সক্ষ, হা,
বাৎসল্য শান্ত ৰসৰা প্ৰকাশ ঘটিছে, ঠিক আছে। গতিকে কি কি দিছোঁ মই, দাস্য সখ্য বাৎসল্য, ঠিক আছে। তাৰপিছত কি আছে, শান্ত, এইটো এইটো ৰসৰূপ নিদিব, ঠিক আছে, শান্ত ৰসৰো প্ৰকাশ ঘটিছে। তাৰমানে এই চাৰিটা পইণ্টছ আছে আমাৰ এই বৰগীতৰ কাৰণে, বৰগীতৰ চাৰিটা যে লক্ষণ আছে এইটো বস্তু, এইটো চাৰিটা বুলি দিব, চাৰিটা লক্ষণ হৈছে এই চাৰিটা, ঠিক আছে, কি হ'ল আমাৰ বৰগীতৰ, ঠিক আছে। নেক্সট আমি চাম এতিয়া ভাষা অধ্যয়নটো চাওঁ আপোনাৰ, ইয়াতে যে আছে তলত দিয়া শব্দকেইটাৰ আধুনিক ৰূপটো লিখা, আধুনিক ৰূপ লিখিব দিছে। যেনেকৈ আমাৰ নৱাবস্ত, নৱাবস্তটো আমি নোৱাৰে বুলি কওঁ, হয়নে, আমি যেতিয়া কওঁ কথাটো নোৱাৰোঁ বুলি কয়, কিন্তু তাকে সেইখিনি সময়ত কি বুলি কৈছিল, সেইটো ৰূপত আপোনাৰ নৱাবস্ত বুলি কয়, আৰু তাৰে আমাৰ ভাষাত কি হ'ব, নোৱাৰে বুলি কওঁ। কেনে মানে কেনেকৈ, হা, ভৈলাহা, চৰি ভৈলাহো, একচুৱেলি ৱৰ্ডটো কি আছে, ভৈলাহো, হয়নে, আৰু একচুৱেলি ৱৰ্ডটো কি আছে আমাৰ, ভৈলাহো, একচুৱেলি ভৈলাহো বুলি আছে, হয়নে নহয়, বস্তুটো শব্দটো কি আছে আমাৰ, ভৈলাহো বুলি আছে। এই শব্দবিলাক আমাৰ সংস্কৃতৰ এনেকুৱা টাইপ, হা, বজ্ৰাৱলী, গতিকে এই শব্দবিলাক অলপ বেলেগ ধৰণৰ হ'ব। তো ভৈলাহো তাৰে আমি অসমীয়াত কি বুলি ক'ম, আধুনিক ভাষাত হলো বুলি ক'ম, হলো, হয়নে। ছেইম ৱে আমাৰ নেক্সট শব্দটো কি আছে, তুমিহে, নহয়, ইয়াতে যে এইটো এইটো শ আছে স্পেলিংটো, ইয়াতে চাব এইটো শ দিছোঁ, নহয়, দন্তা শটো ইয়াতে কি দিছোঁ মই, জাষ্ট শটো দিছোঁ, তুমিহে মাত্ৰ জাষ্ট স্পেলিংটোৱে ভৰিছে, কিন্তু বস্তুটো একেই। যেনেকৈ জনেৰ, জনেৰটো মই কি, আমি এতিয়া ভাষাত কি ক'ম, জনৰ বুলি ক'ম, সেই মানুহজনৰ, হয়নে, কহয়, তো কহয়টো মানে কয়, বা এই মানুহজনে এনেকৈ কৈছে, কয়, নহয়, অ'কে। নেক্সট কুৱেশ্যন নম্বৰ টু চাব, সেইবিলাকটো হ'ল আমাৰ আধুনিক ৰূপ, হয়নে। এতিয়া চাব কুৱেশ্যন নম্বৰ টুৰ, বজ্ৰাৱলী ভাষাৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰা, সেইবিলাক যে আছিল আমাৰ বজ্ৰাৱলী ভাষাৰ শব্দ, নহয়, তেতিয়া আমাৰ তাকে বৈশিষ্ট্যবিলাক দেখিব দিছে, বৈশিষ্ট্যসমূহবিলাক। তো অসমীয়া সাহিত্যত বৈষ্ণৱ গুৰু শংকৰদেৱে আৰু মাধৱদেৱে বৰগীত আৰু অংকমালাৰ ব্যৱহৃত ভাষাটো বজ্ৰবুলী বা বজ্ৰাৱলী নামেৰে জনাজাত হয়, নহয়, পঞ্চদশ, নহয়, পঞ্চদশ শতাব্দীৰ, পঞ্চদশৰ শতাব্দীৰ শেষ ভাগৰ কথা কৈছে, হা, তো শেষ ভাগৰ পৰা 19 শতাব্দীৰ, ঠিক আছে, গতিকে পঞ্চদশ শতাব্দীৰ শেষ ভাগৰ পৰা 19 শতাব্দীৰ শেষ ভাগলৈ অসমীয়া বৈষ্ণৱ সন্ত মহন্তদেৱসকলে এই ভাষাত গীত নাট্য ৰচনা, নহয়, নাট্য ৰচনা একচুৱেলি কৰিছিল, হয়নে নহয়, কৰিছিলনে নাই, তাৰে প্ৰথম পইণ্টটো চাব আমাৰ বৈশিষ্ট্যটো, বজ্ৰাৱলী ভাষা বা বজ্ৰাৱলী। চ' আমাৰ এইটো মই কি কৈছোঁ আপোনাৰ, এই যে পঞ্চদশ শতাব্দী, তাৰমানে 15th century কথা কৈছে, হা, 15th century কথা কৈছে, 15th শতাব্দীৰ আমাৰ শেষৰ ফালৰ পৰা, হা, শেষৰ ভাগৰ পৰা 19 শতাব্দীৰ শেষ ভাগলৈ অসমীয়া বৈষ্ণৱ সন্ত মন্তসকলে এই ভাষাত গীত নাট্য ৰচনাটো কৰিছিল, ঠিক আছে। প্ৰথমটো চাওঁ, বজ্ৰাৱলী ভাষাত বা বজ্ৰাৱলী ভাষাত সংস্কৃত শব্দ প্ৰয়োগ বহুলভাৱে হৈছিল, নহয়, বা বহুলভাৱে দেখা যায়, ঠিক আছে। দ্বিতীয়টো চাব, এই ভাষাত আৰবী, ফাৰ্চী আদি বিদেশী ভাষাৰ শব্দও দেখা যায়। গড় নম্বৰটো চাব, অসমীয়া বজ্ৰাৱলী ভাষা বিশিষ্ট স্বৰধ্বনি মাত্ৰ 6টাই আছে, হয় নহয়, কি কি আছে, হৰ্ষই, নহয়, তাৰপিছত এইফালে চাব আপোনাৰ এ, আ, অ, উ আৰু হৰ্ষৰ দীৰ্ঘ, ঠিক আছে। ইফালে ঘ নম্বৰটো চাব, বজ্ৰাৱলী ভাষাত আমাৰ দ্বিস্বৰ, হা, আৰু ত্ৰিস্বৰৰ প্ৰয়োগ বহুত প্ৰচুৰ হয়, মানে বহুত হয়, আৰু উঙ্গধ্বনিক বাদ দি আটাইকেইটা বিশিষ্ট ব্যঞ্জনধ্বনি অসমীয়া বজ্ৰাৱলী আদি মধ্য হয় আৰু অন্তিম স্থানত উচ্চাৰিত হয়, ঠিক আছে। এইখিনি হৈছে মোৰ বজ্ৰাৱলী ভাষাৰ যে বস্তুবিলাক কেনেকৈ ব্যৱহাৰ কৰা হয়, ঠিক আছে, শব্দকেইটা, সেইটো আমি এইকেইটা নিয়ম আছে। নেক্সট চাব, প্ৰথম স্বৰটো প্ৰাচীন মৈথিলী বা অৱধি, নহয়, ভোজপুৰী আদিৰ দৰে বজ্ৰাৱলীটো বিশেষণ অথবা ক্ৰিয়াপদত স্ত্ৰী প্ৰত্যয় যোগ নহয়, হা, মাথো বিশেষতহে হয়, ঠিক আছে। তাৰপিছত বজ্ৰাৱলীত বৰ্তমান, অতীত আৰু ভৱিষ্যত ক্ৰিয়াৰ তিনিওটি, নহয়, কালৰে প্ৰয়োগ কৰা হয়, ঠিক আছে। আৰু বহু বচনৰ চিন স্বৰূপে হ'ব, সকল, গণ, নহয়, প্ৰত্যয় আমাৰ প্ৰয়োগ কৰা হয়, ঠিক আছে, ঠিক আছে। এতিয়া মাথো বুলি দিব আৰু এতিয়া প্ৰয়োগ, হা, শব্দটো ইয়াতে ঔকাৰটো ভালকৈ হোৱা নাই। তাৰপিছত আৰু কেইটামান নিয়ম আছে, অসমীয়া বৈষ্ণৱ গুৰুসকলে প্ৰয়োগ কৰা বজ্ৰাৱলীৰ সংখ্যা শব্দৰ প্ৰয়োগত আমাৰ সীমাবদ্ধতা পৰিলক্ষিত হয়। সংখ্যা শব্দৰ ভিতৰত 1, 2, 3, নহয়, 5, 6, 7 এইবিলাক চাব যে আছে, এইবিলাক আমাৰ সংখ্যা শব্দৰ ব্যৱহাৰ কৰিছে, ঠিক আছে, এইবিলাক আমাৰ ইয়াতে পৰি যায়। নেক্সট নিয়ম নম্বৰটো চাব, প্ৰত্যেক ভাষাৰ সৰ্বনামত সেই ভাষাৰ বিশেষত্ব পৰিলক্ষিত হয় বজ্ৰাৱলী, ঠিক আছে। যেনেকৈ আমাৰ চাব এইটো অমত, যুগ্মত, নহয়, উদ বা যদ,
এঁতৰ অদম কিম কিম বা এইবিলাক যে আছে আমাৰ এইবিলাক যিমান আছে আমাৰ ইত্যাদি সৰ্বনামৰ ৰূপৰ উপৰি আন কিছুমান সৰ্বনামৰ ৰূপটো পোৱা যায় ঠিক আছে। আচলতে মধ্যতৰটো চাব বজ্ৰলী ভাষা আমাৰ চন্দ্ৰ মাতৃক হয় ঠিক আছে। চন্দ্ৰ মাতৃক প্ৰধানত অকাৰ লোপ নাই হয়নে, লোপটো নহয় কিন্তু লোপ বুলি দিব ঠিক আছে। তো বজ্ৰাৱলী ভাষাৰ কি আছে চন্দ্ৰ মাতৃক পদন্তৰ অকাৰ লোপ নহয়, চন্দ্ৰ বৈচিত্ৰৰ দৃষ্টিৰে বজ্ৰাৱলী সাহিত্য অতি চহকী হয় ঠিক আছে। মুঠতে কৃত্ৰিম সাহিত্যত আমাৰ ভাষা বজ্ৰাৱলী মৈথিলী ভোজপুৰী নেৱাৰী আৰু কাষৰীয়া অঞ্চলৰ আন ভাষাৰ সংমিশ্ৰণ সৃষ্টি হৈছে। তাৰ মানে এইবিলাক ভাষাটো মিলি পেলাইহে আমাৰ এই বজ্ৰাৱলী শব্দটো ভাষাটো আহিছে। কৃত্ৰিম ভাষা হোৱা বাবে ইয়াত প্ৰভাৱ পৰা ভাষাৰ বৈশিষ্ট্যবোৰ দেখা যায় ঠিক আছে। নেক্সট আপোনাৰ অতিৰিক্ত প্ৰশ্নবিলাক আছে হাঁ, যেনেকৈ নেৰি বা বান্ধৱ মোক জীৱনে মৰণে, বান্ধৱ শব্দটো ইয়াতে কাক বুজাইছে আৰু জীৱনে মৰণে নেৰিবৰ বাবে কোনে খাটনি ধৰিছে নহয়, ত' উত্তৰটো চাব অধিত কবিতা দুশাৰীত বান্ধৱ শব্দই শ্ৰীকৃষ্ণ মহাপ্ৰভুক নহয় বুজাইছে, কাক বুজাইছে শ্ৰীকৃষ্ণ ভগৱানক। শ্ৰীকৃষ্ণ ভগৱানৰ ভক্ত কবি শ্ৰী মাধৱদেৱে কাটৰ খাটনি ধৰিছে ঠিক আছে, যেন ভগৱানে তেওঁক জীৱনে মৰণে নেৰে, তাৰমানে তেওঁক কেতিয়াও ভগৱানে কেতিয়াও নেৰিব, মৰাৰ পিছতো আনকি তেওঁক নেৰে ঠিক আছে। এই খাটনি বা প্ৰাৰ্থনাৰে কবি ঈশ্বৰ ভক্তি নিৰ্দেশনা দাঙি ধৰিছে হাঁ। নেক্সট চাব কৈছিলটো কৃপাৰ সাগৰ নহয়, কৃপা কৰা একবাৰ কাকত কৰিয়া লৈলোঁ শৰণ তোমাৰ, ত' ইয়াতে কৃপাৰ সাগৰ কোন, কবি কি কৃপা কৰিবলৈ কাটৰ কাকতি কৰিছে, উত্তৰটো চাব উল্লেখিত কবিতা আমাৰ দুষাৰিত কবি কৃপাৰ সাগৰ নহয় পদে ভগৱান শ্ৰীকৃষ্ণক বুজাইছে, কাক বুজাইছে ভগৱানক। ভক্ত কৰি মাধুদেৱ মাধুদেৱে ভগৱানৰ মহিমা বুজিব পৰা নাই, সংসাৰৰ বিষয়ে বাসনাত মাজত তেওঁ দুখ কষ্ট পীড়িত হৈ পৰিছে আৰু সেই দুখ কষ্টৰ পৰা উদ্ধাৰ কৰাৰ কৃপা কৰিবলৈ ভগৱানৰ চৰণত শৰণ লৈ ভগৱানৰ কাজ কাকুতি কৰিছে ঠিক আছে। নেক্সট যিটো কৈছিলোঁ চাব হয় মাধৱ হৰি দাসকো দাস, ইয়াত মাধৱ কোন হয় নহয়, এইটো দাসকো দাস পদে কাক বুজাইছে, কাক বস্তুটো বুজাই আছে। কবিতা দুষাৰিত উল্লেখ কৰা মাধৱ শব্দই উক্ত কবি শ্ৰী শ্ৰী মাধৱদেৱক বুজাইছে, তাৰমানে মাধৱদেৱৰ কথাই কৈ আছে। দাসকো দাস পদেও ভক্ত কবি শ্ৰী শ্ৰী মাধৱদেৱৰ নিৰ্দেশে কৰিছে, তাৰমানে আকৌ মাধৱদেৱৰে কথা কৈ আছে ঠিক আছে, এই দাসকো দাস বুলি ঠিক আছে। কবি শ্ৰী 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 মাধৱদেৱে নিজকে ভগৱানৰ দাসৰো দাস ৰূপে কল্পনা কৰি নিজৰ নম্ৰতা আৰু আত্মলহিমা গুণৰ প্ৰকাশ কৰিছে ঠিক আছে। আৰু কেইটামান শব্দৰ অৰ্থবিলাক দিয়া আছে ইয়াতে চাই ল'ব, পখিলো মানে প্ৰৱেশ কৰিলোঁ বা সোমালোঁ, যাহাকো নহয় তাৰমানে যাক যিজনক ঠিক আছে, ধিয়াই নহয় ধিয়াইটো ধ্যান কৰা বা বিচৰা হাঁ, নভৱন্ত মানে নাপায় ঠিক আছে। তাৰপিছত চাব তুমিহে, তাৰমানে তুমিয়ে বা তুমিয়েহে ঠিক আছে। তাৰপিছত চোৰ নহয়, চোৰ মানে কি বুজায়, এৰা বা ত্যাগ কৰা, তাক আমি কি বুলি কওঁ চোৰ বুলি কওঁ। মহা ম কি বুলি কয়, নেক্সট আমাৰ কি আছে শব্দটো মোহপাক নহয়, তাৰমানে মায়াৰ বন্ধন, বন্ধনটো যে আছে আমাৰ মায়াৰ সেইটো কি বুলি কয় মোহপাক হাঁ। নাৰায়ণ তাৰমানে শ্ৰীকৃষ্ণ কৈছে নাৰায়ণ বা ভগৱান বুজাব ঠিক আছে। আৰু ইয়াৰ লগত মোৰ এইটো ভিডিঅ' লাষ্ট কুৱেশ্যনটো মই সমাপ্ত কৰিলোঁ, যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো এক্সাম যদি ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।